নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱী সকল আৰু আজি মই অন্য এটা ৰেচিপি লৈ পেলাই আহিছোঁ মই আজি ব্ৰেকফাষ্ট ৰেচিপি এটা লৈ আহিছোঁ মই কেনেধৰণে বনাইছোঁ ব্ৰেকফাষ্ট ৰেচিপিটো আপোনালোকৰ আগত ভিডিঅ' যোগে মই দেখুৱা যাম মইনো কেনেধৰণে বনাইছোঁ আৰু এই ব্ৰেকফাষ্টটো আপোনালোকৰ ল'ৰা ছোৱালীক টিফিনতো দিব পাৰিব বা যিসকলে অফিচলৈ লৈ যায় সেইসকলেও তেনেধৰণে অফিচত নি পেলাই খাব পাৰে মই চুজি এক বাতি লৈ লৈছোঁ আৰু মই চুজিখিনি মই মিক্সি জাৰ এটাত লৈ লৈছোঁ মই মিক্সি জাৰটোত মই চুজিখিনি পিচি ল'ম আৰু এবাতি চুজিয়ে যে ইমানখিনি ইডলি হয় আপোনালোকে বিচুটি খাব আৰু এইফালে মই দি দিছোঁ এচামুচ চেনি আৰু এইখিনি দি দিছোঁ মই তিনি চামুচমান হ'ব দৈ দি দিছোঁ আৰু দৈ দিলে বহুত কোমল হয় আৰু টেষ্টটো ধুনীয়া হয় এতিয়া মই এইফালে দি দিছোঁ একাপ গাখীৰ মই চুজি এক বাতি লৈছিলোঁ গাখীৰ দিছোঁ মই একাপ আৰু চেনিয়ে অকণ দি দিছোঁ চেনিটো দিলে টেষ্টিটো ভাল লাগে সেইকাৰণে মই চেনিও এচামুচ দি দিছোঁ আৰু মই ইয়াতে একাপ গাখীৰে দি দিছোঁ এতিয়া মই এইখিনি গোটেইখিনি ভালদৰে পিচি আনি এইখিনি চাওকচোন এয়া মই পিচি আনিলোঁ এতিয়া মই এটা বাতিত মই ঢালি দিছোঁ গোটেইখিনি এইখিনি মই গোটেইখিনি দি পেলাই মই অকণমান টাইম ফেটি লৈছোঁ ইয়াতে অকণমান আৰু মই গাখীৰ দি দিছোঁ যিহেতু অলপমান বেটাৰটো ডাঠ নিচিনা পালোঁ সেইকাৰণে অকণমান পানী আৰু কি গাখীৰ দি দিছোঁ আৰু এতিয়া মই ইয়াতে কি যোগ কৰিম চাওঁ আহকচোন ইয়াতে মই দি দিছোঁ এক চামুচ জিৰা দিছোঁ এইটো আপোনালোকে স্কিপ কৰিবও পাৰে আৰু জিৰাটো দিলে বহুত ভাল লাগে আৰু এইফালে মই এপেকেট ইনো ফালি লৈছোঁ ইনোটো মই গোটেই পেকেট দিয়া নাই মই আধা দিছোঁ ইনোখিনি দিয়াৰ লগে লগে দেখিছেনে ফেনফেনৰ নিচিনা হৈ গৈছে সেইখিনি মই তেনেধৰণে ছাইডতে ৰাখি লৈছোঁ মই আজি বাতিত বনাম সেইকাৰণে আৰু যদি আপোনালোকে বাতিত নবনাওঁ বুলি ভাবে এনেধৰণে টিফিনৰ খপতো বনাব পাৰে টিফিনৰ খপতো ধুনীয়া হয় মই এতিয়া বাতিকেইটাত অকণমান ঘি সানি সানি লৈছোঁ যাতে তলত লাগি নধৰাকৈ উলিয়াবলৈ সহজ হয় সেইকাৰণে মই ইয়াতে অলপ অলপ ঘি সানি ল'লোঁ আৰু মই ইয়াতে দি যাম মই পুৰা বাতিটো ফুলকৈ নিদিওঁ ইয়াতে মই দুহেটা দুহেটা দি দিম কাৰণ এইটো ফুলিব যে সেইকাৰণে গোটেই বাতিটো ভৰ্তিকৈ দিব নালাগে এয়া মই গোটেইকেইটাতে দি পেলাই অকণমান থেপথেপাই দিছোঁ দি পেলাই ইয়াতে মই দেখিবলৈ ধুনীয়া হ'ব কাৰণে মই ইয়াতে একদম কোমলীয়া নৰসিংহ পাত কেইটামানো দি দিছোঁ মই তিনি চাৰিটাকৈ নৰসিংহ পাতো দি দিছোঁ ইয়াতে আৰু এনেধৰণে দিলে মানে দেখাতো ধুনীয়া হয় আৰু খাবলৈও টেষ্টি হয় সেইকাৰণে তেনেধৰণে দিলোঁ আৰু ইয়াতে মই অকণমান জলকীয়া গুড়া দি দিছোঁ আৰু দেখিবলৈ ভাল হ'ব কাৰণে দিছোঁ আৰু খায়ো ভাল লাগে ন অকণমান জ্বলাও ভাল লাগে সেইকাৰণে অকণমান দেখিব মানে ধুনীয়া হ'ব কাৰণে মই অকণমান সজাই দিছোঁ আৰু এয়া মই ঘূৰাই ঘূৰাই দি দিছোঁ আপোনালোকে জলকীয়া গুড়ি নিদি পেলাই আপোনালোকে যি মছলা থাকে তাৰে অলপমান দি দিব পাৰে আৰু মই জলকীয়া গুড়িকে দিছোঁ জলকীয়া গুড়িখিনি দেখিবলৈও ধুনীয়া লাগে ন সেইকাৰণে এইফালে মই এখন কেৰাহী পাতি দি কেৰাহীখনত এক গিলাচ পানী দিছোঁ দি পেলাই এখন গামোচা দি দিছোঁ গামোচাৰ ওপৰত মই বাতিকেইটা ভালদৰে বহাই দিছোঁ আৰু গোটেইকেইটা বাতি খাবনে নাখাব চাই লওঁ দি পেলাই
আকৌ এঢলীয়া হ'লে যেতিয়া সিজিব তেতিয়া মানে এঢলীয়া টাইপ হৈ যাব যে সেইকাৰণে মই গোটেইকেইটা আটিবনে চাইছোঁ। প্লেটখন বহালে মানে অকণমান দিগদাৰ হয়, সেইকাৰণে মই বাতি তিনিটাকে মই ইয়াত দি ল'লোঁ। আৰু যিখিনি বাঢ়িছিলে সেইখিনি মই প্লেট এখনত দি লৈছোঁ। ইয়াতো অলপমান মই বেছিকৈ জলকীয়া গুড়া দি দিছোঁ, দি পেলাই ইয়াতে মই কেইটামান কালজিৰাও দি দিছোঁ। এইটো অপশ্যনেল হয় দেই, এইটো মই দেখিবলৈ ধুনীয়া হওক বুলি মই দি দিছোঁ, এইটো আপোনালোকে স্কিপ কৰিব পাৰে। এয়া মই প্লেটখনো বহাই দিলোঁ। এইকেইটা দেখিছেনে হৈয়ে গৈছে, 5 মিনিটো নালাগিলেই কি ধুনীয়াকৈ ফুলি গৈছে। মই এখন চুৰি দি পেলাই চাইছোঁ হৈছেনে নাই, একদম ধুনীয়াকৈ হ'ল। এয়া মই লৈ আহি পেলাই অকণমান ঠাণ্ডা হ'ব দিলোঁ, দি পেলাই দেখিছেনে কি ধুনীয়াকৈ হৈ গৈছে। এনেধৰণে আপোনালোকে বনাই খাব পাৰে আৰু টিফিনতো দিব পাৰে, বা যিসকলে ন দিনটো ব্যস্ত হৈ থাকে, চাকৰি কৰে, সেইসকলেও যদি টিফিন নিয়ে এনেধৰণে বনায়ো লৈ যাব পাৰে। এইটো প্লেটতো দেখুৱাই দিছোঁ চাওকচোন, এয়া এনেকুৱা এটা খালে আৰু পেট ভৰি যায় ন, সেইকাৰণে এইটো বহুত ভাল লাগে। এইটো আপোনালোকে যিহৰ লগতে খাওঁ বুলি ভাবে তাৰ লগতে খাব পাৰিব, চব্জিৰ লগতো খাব পাৰিব, বা চাটনি বনায়ো খাব পাৰিব, বা এনেকৈ যিয়ে নবনাওক ঘুগুনি চুগুনিৰ লগতো বহুত টেষ্টি লাগে এনেধৰণে খাই পেলাই। এয়া চাওকচোন মই ফালি দেখুৱাই দিছোঁ কি ধুনীয়া হৈছে দেখিবলৈ, আৰু সোৱাদটো বহুতেই ধুনীয়া হয়। এতিয়া মই 4 পিচ কৰি পেলাই কাটি দিছোঁ। এইটো যিহেতু ডাঙৰ সেইকাৰণে মই 4 টুকুৰা কৰি দিছোঁ। এয়া দেখিছেনে এইফালে মই এতিয়া সেইখিনি অকণমান ভাজি ল'ম। মই ভাজিবৰ কাৰণে কেৰাহীখনত মই অকণমান তেল দি দিছোঁ, দি পেলাই মই অলপমান ভাজি ল'ম। আপোনালোকে তেলটো নিদি পেলাই ঘিটো ভাজিব পাৰে, একদম দেৱাই পেলাব নালাগে। আৰু তলটো অকণমান চাওকচোন মই উল্টাই দিছোঁ, আৰু অকণমান সময় থাকিব লাগিব, তেতিয়া দেখাটো ভাল হয় আৰু খাবলৈও বহুতেই টেষ্টি হয়। এনেধৰণে অকণমান ভাজি ল'লে ঘিটো দিব পাৰে, মোৰ ঘি আছিলে মই ঘিটো দিয়া নহ'লে, আৰু মই ৰিফাইন তেল অকণমান দিয়ে, একদম বেছিকৈও দিব নালাগে, এনে তেওঁ এখন অকণমান দি পেলাই হে কৰিলেই হ'ল। আৰু এইখিনি চাওকচোন পিচ চাইডটো এনেধৰণে হৈছে, আৰু মই আপোনালোকক সজাই পেলাই দেখুৱাই দিছোঁ প্লেট এখনত। মই এইফালে বনালোঁ নাৰিকলৰ চাটনি, নাৰিকল আৰু নৰসিংহ পাত দি দিছোঁ। এইফালে টমেটো চচ দি দিছোঁ, দি পেলাই আজি মই আপোনালোকক এনেধৰণে ভিডিঅ'টো আগবঢ়ালোঁ। আৰু আপোনালোকে কেনেকুৱা পায় ভিডিঅ'টো আজি চাই পেলাই, যদি আজি ভিডিঅ'টো চাই পেলাই ভাল পায় তেনেহ'লে লাইক কমেণ্ট এটা কৰিব, আৰু যদি আপোনালোকে ভাবে বনাই খাম বুলি মই যেনেধৰণে বনাইছোঁ তেনেকৈ এবাৰ বনাব, খাই বহুতেই ভাল পাব আপোনালোকেও। আজি ভিডিঅ'টো ইমানেই আছিলে, ধন্যবাদ।